नमस्कार ए मुहूर्त राज्यवासीले केबाटा बिग ब्रेकिंग न्यूज आई पड़े प्रति खबरे आपोनालोकक बितंगभावे जनाबलै चेष्टा करिछो गतिके এই নিউজসমূহ আপুনি এজন অসমৰ নাগৰিক হিচাপে জনাটো অত্যন্ত প্ৰয়োজন গতিকে শেষ মুহূৰ্তলৈকে চাই থাকিব আৰু এনেকুৱা নিউজসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে নুখুলে স্কুল কেৱল খুলিব অনলাইন ক্লাছ বিদ্যালয়সমূহৰ গ্ৰীষ্ম বন্ধৰ দিন অন্ত পৰিল যদিও কাইলৈৰ পৰা অৱশ্য বিদ্যালয়ৰ বন্ধ দুৱাৰ খোল নাখায় বৰঞ্চ ছাত্ৰ-ছাত্ৰীসকলক পূৰ্বৰ দৰে অনলাইন যোগে পাঠদান দি ৰাখিবলৈহে আজি শিক্ষা বিভাগে শিক্ষকসকলৰ প্ৰতি নিৰ্দেশনা দিছে ৰাজ্যৰ মাধ্যমিক শিক্ষা বিভাগৰ আয়ুক্ত সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে আজি মাধ্যমিক প্ৰাথমিক শিক্ষা অঞ্চলক বিদ্যালয়সমূহৰ পৰিদৰ্শক জিলা প্ৰাথমিক শিক্ষা বিষয়া খণ্ড প্ৰাথমিক শিক্ষা বিষয়া আৰু শিক্ষানুষ্ঠানসমূহৰ মুৰব্বীৰ জৰিয়তে এই নিৰ্দেশ দিয়া হৈছে উল্লেখ্য যে যোৱা বহাগ বিহুৰ বন্ধ খোলাৰ পাছৰ পৰাই ক্ৰমশঃ সকলো শিক্ষানুষ্ঠান কৰোণাৰ বাবেই বন্ধ ঘোষণা কৰা হৈছিল আৰু ইয়াৰ পাছতে যোৱা 15 মে'ত আগতীয়াকৈ গ্ৰীষ্ম বন্ধ দিয়া হৈছিল স্মৰণযোগ্য যে বিগত বছৰটো কৰোণাৰ বাবে শিক্ষানুষ্ঠানসমূহত আগতীয়াকৈ গ্ৰীষ্ম বন্ধ দিয়া হৈছিল আৰু ইপিনে আনুষ্ঠানিকভাৱে শিক্ষানুষ্ঠান আৰম্ভ নোহোৱা পৰ্যন্ত অনলাইন পাঠদান পূৰ্ণ পৰ্যায়ত অব্যাহত ৰখাৰ সিদ্ধান্ত লৈছে শিক্ষা বিভাগে লক্ষণীয় যে কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ বাবে শিশুসকলৰ সুৰক্ষাৰ স্বাৰ্থত চৰকাৰে যোৱা এপ্ৰিল মাহৰ পৰাই পৰ্যায়ক্ৰমে শিক্ষানুষ্ঠান বন্ধ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু ইপিনে ৰাজ্যত কাইলৈ এতিয়াৰ SOPখনে চলি থাকিব পৰহিৰ পৰা ৰাজ্যত নতুন SOP কাৰ্যকৰী হ'ব ফলত কাইলৈ চৰকাৰে নতুন SOP ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু ইপিনে শিক্ষা বিভাগে এই নতুন SOP আৰু চৰকাৰৰ নতুন নিৰ্দেশনাৰ বাবে সম্প্ৰতি অপেক্ষা কৰা বুলি আজি বিভাগীয় সূত্ৰ অৱগত কৰে আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে বিদ্যুৎ চুৰিৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য চৰকাৰ কৰ্তব্যত গাফিলতি কৰা বিষয়কো শাস্তি দিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰীৰ এই মুহূৰ্তত খুবেই এটা ডাঙৰ খবৰ আহি পৰিছে গুৱাহাটীৰ বিজুলী ভৱনত সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলৰ পূৰ্বে অৱশ্য মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই বিজুলী ভৱনৰ সভাকক্ষত APDCL APGCL আৰু AEGCL প্ৰতিনিধিৰ সৈতে বিভিন্ন বিষয়ক লৈ বিতংভাৱে আলোচনা কৰে তিনিওটা শক্তি কোম্পানীৰ হেৰুৱা ৰাজহ কোম্পানীকেইটাই যাতে পুনৰুদ্ধাৰ কৰিব পাৰে তাৰ বাবে ৰাজ্য চৰকাৰে পৰিকল্পনা প্ৰস্তুত কৰিছে বুলি সংবাদমেলত জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু ইফালে বিদ্যুৎ চুৰিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰ অধিক কঠোৰ হ'ব বুলিও স্পষ্ট কৰি দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে বিদ্যুৎ চুৰি কৰাসকলৰ বাবে সৰ্বসাধাৰণ ৰাইজ যাতে বিদ্যুতৰ বিল অধিক বহন কৰিব নালাগে তাৰ প্ৰতিও চৰকাৰে লক্ষ্য ৰাখিব এটা কোম্পানীয়ে দিয়া GST আৰু ব্যৱহাৰ কৰা বিদ্যুতৰ তাৰতম্য কিমান সেয়া পুংখানুপুংখভাৱে পৰীক্ষা কৰিব চৰকাৰে আৰু ইপিনে গুজৰাটৰ শক্তি বিতৰণৰ আৰ্হিক লৈ মঙলবাৰে হ'ব ভিডিঅ' কনফাৰেন্স সোমবাৰৰ মুখ্যমন্ত্ৰীৰ সংবাদমেলত শক্তিমন্ত্ৰী বিমল বৰা আৰু ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱাও উপস্থিত থাকে আৰু এতিয়ালৈ আহিছোঁ ৰাজ্যবাসীলৈ গুৰুত্বপূৰ্ণ খবৰ 15 জুনৰ পিছত কোনকেইখন জিলাত শিথিল হ'ব কোভিড নিৰ্দেশনা কি হ'ব গুৱাহাটীত আজি জনালে সম্পূৰ্ণকৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যত হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ সংক্ৰমণ হ্ৰাস পোৱাৰ পিছত এতিয়া পৰ্যায়ক্ৰমে নীতি নিৰ্দেশনা কিছু শিথিল কৰাৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে পিছে সকলো জিলাতে কৰোণা নিৰ্দেশনা শিথিল কৰাৰ সম্ভাৱনাক্ষীণ যিসমূহ জিলাত কোভিড পৰিস্থিতি উন্নত হৈছে সেইসমূহ জিলাতে কিছু শিথিলতা প্ৰদান কৰা হ'ব আৰু ইপিনে দেওবাৰে এই সন্দৰ্ভত এক স্পষ্ট ইংগিত দিয়ে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই
আৰু এই বিষয়ত স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে কয় যে 15 জুনৰ পিছত কিছু শিথিল হ'ব জিলা ভিত্তিক পৰ্যালোচনাৰ ওপৰত নিৰ্ভৰ কৰিব শিথিলতা 15 জুনলৈ বাহাল থাকিব স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা আৰু তাৰ পিছৰ পৰ্যায়ৰ বাবে চিন্তা চৰ্চা কৰি থকা হৈছে আৰু যিবোৰ জিলাত পৰিস্থিতি উন্নত হোৱা দিশে আগবাঢ়িছে সেই জিলাসমূহত কিছু শিথিলতা অনা হ'ব আৰু ইপিনে মুখ্যমন্ত্ৰীয়ে সকলো কথা দুই দিনতে ঘোষণা কৰিব গুৱাহাটী নগাঁও আদিত পৰিস্থিতি আৰু উন্নত হ'ব লাগিব আৰু ইফালে ভেকচিনৰ সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে কয় যে ভেকচিন আমাৰ হাতত মজুত আছে প্ৰতিখন জিলাৰ স্বাস্থ্য বিষয়াক আমি নিৰ্দেশ দিছোঁ যে অতি সোনকালে ভেকচিন ল'বলগীয়া লোকৰ সংখ্যা দিব লাগে আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ বাবে কৰোনা আতংকৰ বাবে সময় অনুসৰি অনুষ্ঠিত নোহোৱা মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা পৰিস্থিতি উন্নত হ'লে চাৰিটা বিষয়ৰে হ'লেও অনুষ্ঠিত কৰা হ'ব বুলি অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ঘোষণা কৰি আহিছে আৰু ইয়াৰ মাজতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল কৰাৰ দাবীৰে উচ্চতম ন্যায়ালয়ত আবেদন জনাইছে অসমৰ একাংশ ছাত্ৰই আৰু ইপিনে দিল্লীত অসমৰ ছাত্ৰসকলৰ ন্যায়িক যুদ্ধত সহায় কৰি থকা অধিবক্তা অভিষেক চৌধুৰীয়ে প্ৰকাশ কৰা অনুসৰি মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল কৰাৰ বাবে উচ্চতম ন্যায়ালয়ক নিৰ্দেশ দিবলৈ আহ্বান জনাই অসমৰ ছাত্ৰসকলে অধিবক্তা মঞ্জু জেটলিৰ জৰিয়তে আদালতত আবেদন জনাইছে আৰু এই ক্ষেত্ৰত অসমৰ ছাত্ৰসকলক আইনী সহায় আগবঢ়াইছে অধিবক্তাসকল ক্ৰমে অভিষেক চৌধুৰী প্ৰভু প্ৰসন্ন বেহেৰা ৰীতা ঋতু অভিষেক পাটনায়ক আৰু নবা ভিঙে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদনখনত অসমৰ ছাত্ৰসকলে এইবুলি কৈছে যে 1 জুলাইৰ পৰা অসমত কোভিড পজিটিভিটিৰ হাৰ কমি যাব বুলি কোনো কথা নাই আৰু ইপিনে কোভিড পজিটিভিটি এনে এক বিষয় যে 24 ঘণ্টাৰ ভিতৰতে পৰিৱৰ্তন ঘটিব পাৰে তদুপৰি CBSE CIS আদিৰ দৰে বোৰ্ডে কৰোনা আতংকৰ বাবেই শিক্ষাৰ্থীৰ কথা চিন্তা কৰি পৰীক্ষা বাতিল কৰিছে যদিও অসমত মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা পাতিবলৈ চৰকাৰ বদ্ধপৰিকৰ হৈ আছে আৰু এনে কাৰ্যই অসমৰ পৰীক্ষাৰ্থীসকলক সংবিধান প্ৰদত্ত সমতাৰ অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে বুলিও শিক্ষাৰ্থীসকলে মন্তব্য কৰিছে উল্লেখ্য ভয়াৱহ কোভিড পৰিস্থিতিৰ বাবে CBSEৰ অধীনৰ মেট্ৰিক পৰীক্ষা ইতিমধ্যে বাতিল কৰা হৈছে আৰু তেনে পৰিস্থিতিত অসমত ছেবা আৰু AHSCCA পৰীক্ষা অনুষ্ঠিত কৰিব নে নাই তাক লৈ বিভিন্ন চৰ্চা চলি থকাৰ মাজতে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ঘোষণা কৰিছিল ৰাজ্যত মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'বই অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কৈ আহিছে যে ৰাজ্যিক পৰিষদৰ অধীনত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাসমূহ ৰাজ্যখনত কোভিড 19 পৰিস্থিতি উন্নত হ'লে পৰৱৰ্তী পদ্ধতিত অনুষ্ঠিত হ'ব আৰু ইপিনে ৰাজ্যত কোভিড পৰিস্থিতি প্ৰায় স্বাভাৱিক পৰিস্থিতিত উপনীত হোৱা নাই বুলি উল্লেখ কৰি তেওঁ পুনৰ কৈছিল পৰিস্থিতি উন্নত হোৱাৰ পিছত শিক্ষা বিভাগে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে সাজু হৈছে আৰু ইপিনে পেগুৱে লগতে কৈছিল যে পৰীক্ষা বাতিল কৰিলে সমস্যাটো সমাধান কৰিব পৰা নাযাব বহু শিক্ষাৰ্থীৰ বাবে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীট তেওঁলোকৰ কেৰিয়াৰত গুৰুত্বপূৰ্ণ বুলিও শিক্ষামন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছিল আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে সমগ্ৰ দেশতে জৰীপ কৰিব কংগ্ৰেছে কৰোনা ভাইৰাছৰ সংক্ৰমণ হৈ মৃত্যু হোৱা লোকৰ প্ৰকৃত তথ্য সংগ্ৰহৰ বাবে কংগ্ৰেছে সমগ্ৰ দেশতে জৰীপ কৰিব উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে কৰোনাৰ সংক্ৰমণ হৈ মৃত্যু হোৱা লোকৰ তথ্য লুকুওৱা বুলি দলটোৱে অভিযোগ কৰি আহিছে আৰু ইপিনে কংগ্ৰেছৰ নেতা আৰু কৰ্মী দেশৰ কোটি কোটি পৰিয়াললৈ সংক্ৰমণ হৈ মৃত্যু হোৱা লোকৰ তথ্য সংগ্ৰহ কৰিব ইয়াৰ বাবে দলটোৱে 7টা প্ৰশ্ন কৰিব বুলি জানিব পৰা গৈছে তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব